Good evening, students. ভালে আছে আপোনালোক আশা কৰিছো আজি এটা নতুন টপিক এটা লৈ আহিছো আৰু ইজ ভেৰি ইণ্টাৰেষ্টিং ওৱান আৰু যদি জিঅ'পলিটিকেলি চাবলৈ যায় ইণ্ডিয়াৰ কাৰণে যথেষ্ট এটা ৰিপাৰকেশ্যন থকা এটা হয় আৰু চেণ্ট্ৰেল এছিয়াত নতুনকৈ যোনবোৰ জিঅ'পলিটিকেলি যিমানবোৰ নতুন নতুন ডেভেলপমেণ্ট চলি আছে সেইখিনি ৰিপাৰকেশ্যনছ ইণ্ডিয়াত কি হ'ব আৰু এই গোটেই আইডিয়াটোত ইণ্ডিয়াৰ কাৰণে কি ইছ্যু আছিলে কি কি ভাল হয় কি বেয়া হয় এই গোটেইখিনি বস্তু আমি অকণমান চাবলৈ চেষ্টা কৰিম আইনি এয়াৰ বেছ ইজ এ এয়াৰ বেছ ক'ত আছিলে তাজিকিস্তান বুলি এখন জেগাত তাজিকিস্তান ওৱান অফ দ্য ভেৰি ৰিচৰ্চ ৰিচ এৰিয়া আছিলে ক'ত চেণ্ট্ৰেল এছিয়ান ৰিজনটোত ৰাইট চ' তাজিকিস্তানৰ যোনখন ৰাজধানী দুশানবেৰ পৰা বহুত বেছি দূৰত নহয় চ' তাৰ কাষতে আছিলে কি আমাৰ আইনি এয়াৰ বেছটো আইনি এয়াৰ বেছটো হিষ্টৰিকেল ইম্পৰ্টেঞ্চ আজিৰ পৰা নহয় ইট হেজ বিন দেয়াৰ চিন্স দ্য ডেইজ অফ ছোভিয়েট ৰাছিয়া যেতিয়া ছোভিয়েট ৰাছিয়াৰ 1978ত 1979ৰ যোনখন সেই কালছোৱাত যোনখন ছোভিয়েট ৰাছিয়া আৰু আফগানিস্তানৰ যোনটো প্ৰ' কমিউনিষ্ট গভৰ্ণমেণ্ট আছিলে এই দুটাৰ এগেইনষ্টত আফগান মুজাহিদিনে যেতিয়াৰ পৰা সেই যুদ্ধখন আৰম্ভ হৈছিল তেওঁলোকৰ মাজত সেই তেতিয়াৰ পৰা এই আইনি এয়াৰ বেছ হেজ বিন দ্য চেণ্টাৰ অফ ছাচ ৰিলেশ্যনছ এণ্ড ছাচ ডেভেলপমেণ্টছ গতিকে যেতিয়া ছোভিয়েট ৰাছিয়া ডিছইণ্টিগ্ৰেশ্যন হৈ গ'ল 1991ত আৰু এই যিমানবোৰ ছাৰাউণ্ডিং কাণ্ট্ৰিজ আছিলে ছোভিয়েট ৰাছিয়াৰ সেইবোৰ যেতিয়া নিজে নিজে একোটা ইণ্ডিপেণ্ডেঞ্চ পালে ফৰ এক্সাম্পল তাৰ মাজত তাজিকিস্তানো এখন কাণ্ট্ৰি এখন আছিলে they were trying to realize যে সেই এয়াৰ বেছটোক তেওঁলোকে কি ধৰণে ডেভেলপ কৰিব this is the reason where India comes into the picture আৰু ইণ্ডিয়া সেই পিকচাৰখনত আহাৰো যথেষ্ট ৰিজন আছে তাৰে এটা ভেৰি প্ৰাইম ৰিজন যদি আপোনালোকে চাবলৈ যায় 1999ৰ যোনখন কাৰ্গিল যুদ্ধ হৈছিলে that is when the অটল বিহাৰী বাজপেয়ী গভৰ্ণমেণ্ট they realized যে ইণ্ডিয়াক যোনটো ছিকিউৰিটি এৰেঞ্জমেণ্ট হয় সেইটো আমি অকল উইদিন দ্য কণ্ট্ৰলছ থাকি আমি লাভ নাই we will have to get out of our controls we'll have to get out of our boundary যাতে এটা আমি overlooking এটা আইডিয়া এটা পাই থাকো বাহিৰৰ পৰাও কি হৈছে যাতে আমি এটা সিচুৱেশ্যন আমি ক্ৰিয়েট কৰি থব পাৰো and this is where 2001ত যেতিয়া USA তালিবানৰ এগেইনষ্টত এটা war against terror বুলি এখন আফগানিস্তানৰ যুদ্ধখন আৰম্ভ কৰিছিলে সেই মোমেণ্টত ইণ্ডিয়া took the opportunity and ইণ্ডিয়া এই এয়াৰ বেছটো লোৱাৰ কাৰণে তাজিকিস্তানৰ যোনখন গভৰ্ণমেণ্ট আছিলে চ' নিউ দিল্লী এণ্ড দুশানবে right at that particular moment তেওঁলোকে এখন 20 বছৰৰ কাৰণে এখন লিজ এগ্ৰিমেণ্ট এখন চাইন কৰিছিলে ক'বাত না ক'বাত ইয়াতে এটা ইছ্যু এটাও আছে যে ইণ্ডিয়াই এনেকুৱা এটা ক্ষেত্ৰত বিকজ দিছ ৱাজ আৱাৰ ফাৰ্ষ্ট অভাৰচিজ এটা আমাৰ স্পট এটা আছিলে সেইটো কাৰণে ক'বাত না ক'বাত ইফছ এণ্ড বাটছ বহুত আছিলে সেইটো কাৰণে হয়তো আমি বহুত দীঘলীয়া এটা আমি লিজ এগ্ৰিমেণ্ট এটা লোৱা নাছিলো আমাৰ এগ্ৰিমেণ্টখন বহুত কম সময়ৰ কাৰণে আছিলে which was only for 20 years আমি আৰম্ভ কৰিছিলো 2002ত চ' সেইমতে শেষ হ'ব লাগে 2022 চনত ৰাইট চ' এই 20 বছৰৰ পিছত আজি ডেভেলপমেণ্টটো কি হৈছে সেই গোটেইখিনি বস্তু মই আপোনাক হিষ্ট্ৰীটো এবাৰ কৈ দিছো এবাৰ আমি শ্লাইডছত আমি কি লিখা আছে সেইখিনি অকণমান চাওঁ আৰু কাৰেণ্টলি ইণ্ডিয়াৰ কাৰণে বা গ্ল'বেলি এট দিছ মোমেণ্ট এই এয়াৰ বেছটো ইণ্ডিয়াৰ হাতৰ পৰা আঁতৰি যোৱাত কাৰ হাত আছে বা ৰিপাৰকেশ্যনছবোৰ কি ধৰণে হ'ব পাৰে অকণমান এবাৰ চাই লওঁ এইখিনিয়ে কথা পাতিছো ইতিমধ্যে যে তাজিকিস্তান হেজ ৰিক্লেইমড ফুল কণ্ট্ৰল অফ দি আইনি এয়াৰ বেছ মই যি ধৰণে আপোনালোকক ক'লো যে আইনি এয়াৰ বেছটোৰ যোনটো এগ্ৰিমেণ্ট আছিলে লিজ এগ্ৰিমেণ্ট আছিলে সেই লিজ এগ্ৰিমেণ্টখন তাজিকিস্তান গভৰ্ণমেণ্ট আৰু ইণ্ডিয়ান গভৰ্ণমেণ্টে কৈছিলে যে আমি এটা জইণ্ট অপাৰেশ্যন কৰি থাকিম আৰু সেইটো আইডিয়াত এই গোটেইখিনি ৰিপাৰকেশ্যনছবোৰ আমি এতিয়া চাই লওঁ This brings an end to India's nearly 2-decade operational presence at the strategically vital facility. Second, marks a significant inflection point in the Central Asian geopolitics. Third, Russia and China are intensifying their grip over regional military and political spheres of the influence. Contraction of India's strategic reach in the region. The region is crucial for monitoring Pakistan, Afghanistan, and the broader Eurasian security theater. In this context, মই এখন মেপ এখন ইয়াতে ইনক্লুড কৰি দিছো সেই মেপখনত অকণমান বুজিবলৈ চেষ্টা কৰো যে দুশানবে ক'ত আছে তাজিকিস্তান ক'ত আছে ইণ্ডিয়াৰ পৰা কিমান দূৰত আৰু সেই যোনটো জিঅ'গ্ৰাফি বিকজ জিঅ'পলিটিক্সত আমি জানো যে জিঅ'গ্ৰাফি অফ এ নেশ্যন জিঅ'গ্ৰাফি অফ এ প্লেচ ইজ ভেৰি ষ্ট্ৰেটেজিকেলি ইম্পৰ্টেণ্ট ফৰ আছ ইন দিছ কনচিডাৰেশ্যন প্ৰথমটো ইয়াতে কি কৈছিলো যে ইণ্ডিয়াৰ 2 decades যোনটো জাৰ্নি আছিলে তাজিকিস্তানৰ এই যোনটো এয়াৰ বেছত আইনি এয়াৰ বেছত সেইটো শেষ হ'ল ছেকেণ্ডত কৈছে কি দিছ ইজ আ
marks a significant inflection point in the geopolitics of Central Asia. Central Asia বৰ্তমান সময়ত কি ধৰণে মডুলেশনছবোৰ হ'বলৈ আৰম্ভ কৰিছে সেইটো বস্তু বুজাইছে। মই আপোনালোকক আৰম্ভণিতে এটা কথা কৈছিলো যে কোনখিনি কোনে আজি ইণ্ডিয়াৰ এই যোনটো লষ্ট বুলিয়ে মই কৈছো, এই যোনটো ডেভেলপমেণ্ট হ'ল তাৰ পিছফালে কোন আছে, চাইনা আৰু ৰাছিয়া। কিয় আছে সেইটো আমি বুজিব চেষ্টা কৰিম। ইণ্ডিয়াৰ কন্ট্ৰেকশ্যন হৈছে, সেই ৰিচটোত সেই ৰিজনটোত যোনটো আমাৰ ৰিচ আছিলে এইটো কন্ট্ৰেকশ্যন হৈছে। এণ্ড লাষ্টলি হৈছে কি, দিছ ইজ গোইং টু মনিটৰ, কি মনিটৰ কৰিব, পাকিস্তান, আফগানিস্তান আৰু যোনটো গ্ৰেটাৰ ইউৰেছিয়ান চিকিউৰিটি থিয়েটাৰটো আছে কেনেকে। যোনটো আপোনালোকে জানে যে এইখন মেপ ইণ্ডিয়াৰ হয়, জম্মু কাশ্মীৰ ইয়াতে আছে। উই ভেৰি ৱেল নো যে আফগানিস্তান ইজ কানেক্টেড টু ইণ্ডিয়া থ্ৰু আ স্মল কৰিডৰ। এইটোক আমি কি বুলি জানো, এইটোক আমি জানো যে দিছ ইজ কল্ড দ্য ৱাখান কৰিডৰ, ৰাইট। এইটো হৈছে ৱাখান কৰিডৰ। গতিকে এতিয়া যেতিয়া আমি চাবলৈ যাওঁ যে আফগানিস্তানখন ক'ৰবাত এইখিনিত আছে, দিছ ইজ পাকিস্তান, এইখন হৈছে আমাৰ তাজিকিস্তান, and this is Dushanbe. Somewhere here is your Ayni Air Base. এইটো হৈছে আপোনালোকৰ Ayni Air Base, right? গতিকে ইয়াতে যদি Ayni Air Base টো আছে, এটা বস্তু আপোনালোকে গম পাইছে যে এইটো জায়গাৰ পৰা এটা অভাৰআৰ্কিং এটা আণ্ডাৰষ্টেণ্ডিং ক'লৈকে আছে, চাইনাৰ কনচিডাৰেশ্যনত কি চলি আছে। আমি গম পাওঁ যে ৱাখান বৰ্ডাৰলৈকে আমাৰ ৰিচটো আছে। আমি গম পাইছো যে আফগানিস্তানত যদি কিবা ডেভেলপমেণ্ট হ'ব পাৰে সেইটোৱে আমাক হেল্প কৰিব। থাৰ্ডলি আমাক যদি পাকিস্তানত যদি আমি ৰিচটো আমি নিজৰ ইনক্ৰিজ কৰিব লাগে, মিলিটাৰীলি হওক বা এয়াৰ ফ'ৰ্চৰ থ্ৰুদি হওক, উই কেন আণ্ডাৰষ্টেণ্ড যে এই যোনটো এয়াৰ বেছটো হয় এইটোৱে আমাৰ কাৰণে যথেষ্ট এটা ষ্ট্ৰেটেজিক লোকেশ্যন এটা প্ৰভাইড কৰি আছিলে, ৰাইট। চ' দিছ ৱাজ দি আইডিয়া। গতিকে আইনি এয়াৰ বেছটোক আমি অকল এটা আণ্ডাৰষ্টেণ্ডিং এদি চাই থকা নাছিলো, আমি তাক অকল মিলিটাৰী বেছ হিচাপে চোৱা নাছিলো। আমি তাক ছেকেণ্ড যোনটো আইডিয়া আছিলে সেইটো আমাৰ কাৰণে এটা হৈছিলে কি, যে লিচনিং পোষ্ট, মানে সেইখিনি এৰিয়াত যিমানখিনি ডেভেলপমেণ্ট হ'ব চেষ্টা হৈ থাকিব বা যিখিনি ডেভেলপমেণ্ট হ'বলৈ আগবাঢ়ি থাকিব, সেই গোটেই বস্তুবোৰ চাই থকাৰ বা শুনি থকাৰ, সেই কাণখন দি থকাৰ আমাৰ কাৰণে এটা পইণ্ট এটা আছিলে। চ' দিছ ইজ দ্য ৰিজন এই পইণ্টটো আমাৰ কাৰণে এটা হেৰাই যোৱাত আমাৰ কাৰণে যথেষ্ট প্ৰব্লেম এটা হৈছে। এণ্ড ইন দিছ আইডিয়া আইনি এয়াৰ বেছে অকল জিঅ' পলিটিক্স বা পলিটিকেল আইডিঅলজিকে ছাপৰ্ট কৰি থকা নাছিলে। ফৰ এক্সাম্পল, যেতিয়া ৰিচেণ্টলি আফগানিস্তানত যেতিয়া আকৌ তালিবানৰ ৰিজিমটোৱে টেক অভাৰ কৰিছিল, দিছ ইজ ৱেন আইনি এয়াৰ বেছৰ পৰা আমি বহুতখিনি এয়াৰক্ৰাফ্ট পঠিয়াইছিলো। কিহৰ কাৰণে, যিমানখিনি ইণ্ডিয়ানছ তাতে আছিলে, ফৰ দ্য ৰিপাট্ৰিয়েশ্যন প্ৰচেছ, ৰাইট। গতিকে ষ্ট্ৰেটেজিক লোকেশ্যন এটা আছিলে। এণ্ড ইন দিছ প্ৰচেছ উই আণ্ডাৰষ্টেণ্ডিং যে এই যোনটো আইডিয়া সেইটো আমি ক'ৰবাত নক'ৰবাত ডিপ্ল'মেটিকেলি আমাৰ এটা ডাঙৰ এটা লষ্ট এটা হৈছে, ৰাইট। ইন দিছ কনচিডাৰেশ্যন ইয়াতে যদি আপোনালোকে আৰু এটা যদি গ্ৰেটাৰ পিকচাৰ এটা চাবলৈ যায়, চ' দিছ ৱাজ অলছ' পইণ্ট য'ৰ পৰা আমি চেণ্ট্ৰেল এছিয়াৰ যোনটো পলিটিক্স তাতে আমি আমাৰ ছফ্ট ইনফ্লুৱেঞ্চ এটাও থ্ৰু এটা কৰিব পৰাকৈ আমাৰ হাতত এটা সক্ষমতা আছিলে। চ' দিছ ইজ দ্য ৰিজন আইনি এয়াৰ বেছ আজি ভাৰতৰ হাতৰ পৰা গুচি যোৱাত আমাৰ এটা ইছ্যু এটা ডেফিনেটলি ক্ৰিয়েট হৈছে। আৰু এটা আণ্ডাৰষ্টেণ্ডিং এটা হৈছে যে ক'ৰবাত না ক'ৰবাত ৰাছিয়া আৰু চাইনাই নিজৰ যোনখিনি ইনফ্লুৱেঞ্চেছ আছিলে ইয়াতে তেওঁলোকে এক্সাৰ্ট কৰিবলৈ আকৌ আৰম্ভ কৰিছে। ইন দিছ কনচিডাৰেশ্যন নেক্সট শ্লাইডখনলৈকে যাওঁ, কি সুধিছে ইয়াতে। This is all about India আৰু আইনি এয়াৰ বেছত। মই যি ধৰণে আপোনালোকক ক'লো যে বাজপেয়ী গভৰ্ণমেণ্টে 2002 যেতিয়া দুশানবে আৰু নিউ দিল্লীয়ে এখন এগ্ৰিমেণ্ট চাইন কৰিছিলে, সেই আণ্ডাৰষ্টেণ্ডিঙত তাৰ আগৰ যোনটো বস্তু আছিলে যে আইনি এয়াৰ বেছক লৈ পিনে তাজিকিস্তান গভৰ্ণমেণ্টে কি ধৰণে আগবাঢ়িব, বিকজ দেট ৱাজ ৰাদাৰ ইন এ ডিলাপিটেটেড কণ্ডিশ্যন। গতিকে সেই বস্তুটোক ঠিক কৰিবৰ কাৰণে দি আইডিয়া ৱাজ ইণ্ডিয়াৰ ইনভলভমেণ্ট ইন দি আৰ্লি 2000। ইণ্ডিয়াই অলমষ্ট $70 million তাতে ইনভেষ্ট কৰিছে, বিটুইন $70 million আৰু $100 million। ইমানখিনি পইচাৰ মাজত ইণ্ডিয়াই ক'ৰবাত না ক'ৰবাত তাতে ইনভেষ্টমেণ্ট কৰিছে। ইণ্ডিয়াই এটা 3200 মিটাৰ ৰানৱে এটা কনষ্ট্ৰাক্ট কৰিছে, নতুন হেংগাৰ্ছ কনষ্ট্ৰাক্ট কৰিছে, এয়াৰ ট্ৰাফিক কণ্ট্ৰল টাৱাৰ্ছ এষ্টাব্লিছ কৰিছিলে, ৰাডাৰ ফেচিলিটিজ কৰিছে, পেৰিমিটাৰ ফৰ্টিফিকেশ্যনছ, যথেষ্টখিনি কাম কৰিছিলে। এণ্ড ইন দিছ কনচিডাৰেশ্যন ইণ্ডিয়ান গভৰ্ণমেণ্টৰ তাতে এটা কেপাচিটিও আছিলে যে ক'ৰবাত না ক'ৰবাত তেওঁলোকে তাতে Sukhoi 30 MKI হেলিকপ্টাৰ্ছবোৰ তাতে এয়াৰক্ৰাফ্টছবোৰ তেওঁলোকে তাতে ষ্টেচন কৰিব আৰু MI-17 হেলিকপ্টাৰ্ছবোৰ ষ্টেচন কৰিব। ইন দিছ আণ্ডাৰষ্টেণ্ডিং সেই এয়াৰ বেছটোক অপাৰেশ্যনৰ কাৰণে ইণ্ডিয়াই নিজৰ ষ্টাফ এটাও ৰাখিছিলে, which consisted of some 200 Indian Air Force officers, right? So in this understanding, আমাৰ কাৰণে this became
almost every time, specifically যে আমাৰ এটা important idea এটা আছিলে why because this was the first air station আমাৰ কাৰণে internationally, right? So in this consideration এবাৰ আমি Central Asia mapখন এবাৰ আমি চাই লওঁ। এইখন হৈছে চেন্ট্ৰেল এছিয়াৰ মেপ। চ' ক'বাত না ক'বাত আপোনালোকে দেখিছে দিছ ইজ তাজিকিস্তান, এইখন দুশানবে, আৰু ইয়াতে ক'বাত আছে আমাৰ আইনি এয়াৰ বেছটো। মই যোনটো অলপ আগতে ক'লো যে ছফ্ট পাৱাৰ ইমপ্লিকেশ্যনটো, চ' ইয়াৰ পৰা ক'বাত আমি ইয়াক বেছ কৰি পিনে উই কুড গেট ইনটু ক'তলৈকে যাব পাৰিছিলোঁ আমি চেন্ট্ৰেল এছিয়ালৈকে, ৰাইট? এতিয়া চেন্ট্ৰেল এছিয়াখন আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় আমি জানো, আৰু যোনটো চেন্ট্ৰেল এছিয়ান চেণ্টাৰ কৰি থকা পলিচি ইণ্ডিয়াৰ কেইবাটাও আছে। চ' ইন দিছ কনচিডাৰেশ্যন চেন্ট্ৰেল এছিয়া আমাৰ কাৰণে এনাৰ্জি স্পেচিফিক এনাৰ্জি ছিকিউৰিটিটোক এষ্টাব্লিছ কৰাৰ কাৰণে আমাৰ কাৰণে ইম্পৰ্টেণ্ট, বিকজ আমি জানো যে ইয়াৰ পৰা আমি ইউৰেনিয়াম পাই আছোঁ, ৰাইট? চ' যোনটো তাপি পাইপলাইন আছে দেট ইজ অলছ' ইম্পৰ্টেণ্ট। তুৰ্কমেনিস্তান, আফগানিস্তান, পাকিস্তান, ইণ্ডিয়া যোনটো পাইপলাইন হয়, এই গোটেইখিনি বস্তু আমি জানো, এণ্ড উই ভেৰি ৱেল আণ্ডাৰষ্টেণ্ড যে চেন্ট্ৰেল এছিয়াৰ ইণ্ডিয়াৰ কাৰণে ইম্পৰ্টেঞ্চ কি। এইটো কনচিডাৰেশ্যনতে আমি জানো যে ইৰাণত আমি এটা পৰ্টো কনষ্ট্ৰাক্ট কৰি আছোঁ, ৱাই? বিকজ ইফালৰ পৰা আমাৰ যাবৰ কাৰণে সম্ভৱ নহয়। We understand the POK আছে ইয়াতে, so we cannot move in through this direction despite having connectivity through the Wakhan corridor. সেইটো কাৰণে আমি এইটো বস্তু পাকিস্তানক বাইপাছ কৰিবৰ কাৰণে আমি ইৰাণত এটা পৰ্ট এটা কনষ্ট্ৰাক্ট কৰিছিলোঁ, চাবাহাৰ পৰ্ট, ৰাইট? চ' এই CPEC যোনটো কনচিডাৰেশ্যন, সেইখিনিক আমি বাইপাছ কৰিবৰ কাৰণে সেইটো চেষ্টা কৰি আছিলোঁ। সেইটো কনচিডাৰেশ্যনত আইনি এয়াৰ বেছ ৱাজ এগেইন ইম্পৰ্টেণ্ট। এতিয়া আমি এটা বস্তু বুজিবলৈ চেষ্টা কৰোঁ যে ৰাছিয়া আৰু চাইনাই বৰ্তমান এট দিছ মুমেণ্ট why are they not wanting যে এটা আউটছাইড ৰিজন পাৱাৰ এটা আহি পিনে ক'বাত না ক'বাত তাতে নিজকে এষ্টাব্লিছ কৰক। ফৰ দ্যাট মেটাৰ আপোনালোকে যদি বস্তুটো বুজি পাবলৈ অকণমান চেষ্টা কৰে, 2021ত ৰিচেণ্ট যোনটো ডেভেলপমেণ্ট হৈছিল কি, যে US-ৰ ফৰ্চেছবোৰ আফগানিস্তানৰ পৰা আঁতৰি গুচি গ'ল। চ' এৰিয়াটো ভেকেঞ্চি এটা ক্ৰিয়েট হৈ গ'ল, বিকজ অফ which was taken everything, গোটেইখন যোনটো ডেমক্ৰেটিকেলি ইলেক্টেড গভৰ্ণমেণ্ট আছিলে was all over taken off by the Talibani regime আকৌ এবাৰ, right? So এই Talibani regime লৈ লোৱাৰ পিছতে যদি আপোনালোকে চাবলৈ যায় যে এইখন মেপত চাইছোঁ যে this is the Afghanistan border, right? আৰু তাজিকিস্তান border, তেওঁলোকে border share কৰি আছে। So any implication that happens in Afghanistan, তেওঁলোকৰ এটা consideration যে এইটোৰ এটা repercussion ক'লৈকে যাব পাৰে, তাজিকিস্তানলৈকে যাব পাৰে। So in this idea, they definitely needed to strengthen this particular border with them, right? গতিকে সেইটো কনচিডাৰেশ্যনত তেওঁলোকে যোনটো বস্তু কনচিডাৰ কৰিলে যে চাইনাই অলৰেডি কি কৰি আছে, এইখিনি জেগাত somewhere this যোনটো চাইনাৰ ৱেষ্টাৰ্ণ বাউণ্ডেৰী, তাতে এটা মিলিটাৰী পোষ্ট এটা ইনষ্টল কৰি আছে। আইডিয়াটো এইটো যে চেন্ট্ৰেল এছিয়াৰ পৰা কিবা মুছলিম ইনভেজনছ হ'ব পাৰে নেকি, উইঘুৰ মুছলিমৰ যোনটো কনচিডাৰেশ্যন চাইনাৰ কাৰণে ইটছ এ বিগ হেডেক, ৰাইট? এই গোটেইখিনি বস্তু যদি আপোনালোকে কানেক্টিং দ্য ডটছ কৰে, the idea becomes that China would not want any other forces to be there. Why? First of all, আমি এইটো বস্তু বুজি পালো যে যোনটো ইনগ্ৰেশ্যনটো হৈ আছে। Secondly, the China নিজৰ Belt and Road Initiative through they are wanting to make its essence felt quote Central Asian countries, right? So in this understanding, in this categorization, so China যেতিয়া ইফালে বিচাৰি আছে, so নিজে যেতিয়া তেওঁলোকে তাজিকিস্তানত ইনভেষ্ট কৰি আছে, in this consideration China would not want India to also be a party in the same area, right? So this is the first reason why China তাজিকিস্তানৰ প্ৰেচিডেণ্টক বাৰে প্ৰেছাৰাইজ কৰিছিলে যে ইণ্ডিয়াৰ এই যোনখন এগ্ৰিমেণ্ট আছিলে এইখন যাতে কোনো পধ্যেই ৰিনিউ নহয়। ইন দিছ কনচিডাৰেশ্যন যদি আপোনালোকে ৰাছিয়াৰ কথা চাবলৈ যায়, ৰাছিয়াই কিয় এক্সাৰ্ট কৰিছে? ৰাছিয়াই সদায় চেন্ট্ৰেল এছিয়ান কাণ্ট্ৰিজখিনিক নিজৰ বেকয়াৰ্ড বুলিয়ে ভাবি থৈছিলে। দে হেভ বিন দেয়াৰ টুগেডাৰ চিন্স দি USSR ডেইজৰ পৰা, আৰু বৰ্তমান যিটো তেওঁলোকৰ আণ্ডাৰষ্টেণ্ডিং হৈছে এটা কালেক্টিভ ছিকিউৰিটি ট্ৰিটি অৰ্গেনাইজেশ্যন এটাও তেওঁলোকৰ মাজত আছে। ইন দিছ আইডিয়া তাজিকিস্তানৰ যদি কাইলৈ পৰহি কিবা এটা ছিকিউৰিটি থ্ৰেট এটা বা ইছ্যু এটা আহে, চ' ৰাছিয়া would definitely take it upon itself, right? So in this understanding, যদি ৰিচেণ্ট ডেভেলপমেণ্টটো আপোনালোকে চাই যে ৰাছিয়াই নিজৰ বহুতখিনি এনাৰ্জি ইনভেষ্ট কৰি থৈছে ক'ত, ইউক্ৰেইনৰ যুদ্ধখনৰ লগত। ইন দিছ কনচিডাৰেশ্যন তাজিকিস্তানৰ লগত যোনটো ৰাছিয়াৰ ডেভেলপমেণ্ট আছিলে সেইটো ক'বাত না ক'বাত কমি আহিছে, বিকজ অফ উইচ এই যোনটো ভেকেঞ্চি ক্ৰিয়েট কৰি থোৱা আছিলে, এই ভেকেঞ্চিত আমি ইণ্ডিয়া সোমাব নোৱাৰিলোঁ, কিন্তু কি হ'ল
China did take the opportunity, right? So in this consideration, China understanding to buzilu, Russia would not want in its backyards at a additional at a regional power at a humor, right? So all in all, we understand that both Russia and China, Bortoman after the tariff sanctions with US, Russia because Ukraine lo juddha lagi ase, hey sanctions bur trade wars onto চলি আছে আজি US আৰু চাইনাৰ মাজত, why? Because of the rare earth minerals onto issue. এই গোটেইখিনি বস্তু যদি আপোনালোকে কম্প্ৰিহেণ্ড কৰিবলৈ চেষ্টা কৰে, the idea becomes যে ৱেষ্টৰ কনচিডাৰেশ্যনটো অলপ লাহে লাহে এটা পাতল হৈ আহিছে, and চাইনা আৰু ৰাছিয়াৰ তেওঁলোকৰ মাজত renewed interest আছে, and this is the reason where তেওঁলোকে নিজৰ পাৱাৰটো চেন্ট্ৰেল এছিয়ালৈকেও এক্সটেণ্ড কৰিবলৈ চেষ্টা কৰি আছে। and all in all এই গোটেইখিনি কনচিডাৰেশ্যনৰ মাজত ক'বাত না ক'বাত তাজিকিস্তানেও ভুগিছে দুখন নিউক্লিয়াৰ ষ্টেটছৰ মাজত, and this is where India has finally lost an agreement which could not be renewed again and again, right? So in this idea, so Central Asia was important, everything here was important for India through this Ayni Air Base, and losing this will have serious implications for us. আৰু এইখিনি মই যিমানখিনি কথা মই অলৰেডি ডিছকাছ কৰিছোঁ, সেইখিনি কথা ইয়াতেও লিখা আছে যে এইটো এটা ভেণ্টেজ পইণ্ট এটা আছিলে আমাৰ ইণ্ডিয়াৰ কাৰণে, যেতিয়া আমি আমাৰ ছিকিউৰিটি কনচিডাৰেশ্যন চাই আছিলোঁ। ইট ইজ চাম লেছ দেন 1000 কিলোমিটাৰ্ছ ফ্ৰম পাকিস্তানছ নৰ্দাৰ্ণ বৰ্ডাৰ। কিবা কাৰণে যদি কিবা এটা হ'বলগীয়া হয়, যুদ্ধৰ এটা চিটুৱেশ্যন আহিবলগীয়া হয়, চ' ইট ৱাজ ভেৰি মাছ নিয়ৰ আৱাৰ এৰিয়া। ৱাখান কৰিডৰৰ যোনটো মই কনচিডাৰেশ্যন অলৰেডি কৈছোঁ, that it was a strategic fulcrum eta asle, unique dual advantage jontu moi already koisu. This is considering yak eta listening post hisabe ami sabo paru, tar logote yak ami aru eta ki hisabe sabo paru je amar karone eta military outpost hisabe ami sabo paru, aru staging grounds for Indian Air Force strikes deep inside the Pakistan. So keteba dorkar jodi hobologia hol hoy, so Pakistanor deep inside fields borer karneo it was strategically very important. আৰু মই ঠিক তেনেধৰণে কোৱা মতে connect Central Asia policy, so Ayni Air Base rather fit very well where while considering India connect Central Asia policy. So এই গোটেইখিনি বস্তুত next movement government of India পৰা কি হ'ব, government of India কি step লয়, এইটো বস্তু এটা important হৈ যাব, and changing geopolitics, changing global orderত ইণ্ডিয়াই নিজকে আকৌ কেনেকে এটা prominent positionলৈকে লৈ যাব বিচাৰিছে বা prominent positionলৈকে লৈ যাব পাৰে, সেইটো বস্তু আমাৰ কাৰণে চোৱা দৰকাৰ। Let us wait and watch. Until then, all the very best. আকৌ লগ পাম with another such video. Thank you. Good evening.